হেণ্ডলুম মেখেলা চাদৰ এযোৰ, বেষ্ট কোৱালিটি পিংক কালাৰত এযোৰ, খুব হেণ্ডমেড এযোৰ, খুব ধুনীয়া মেখেলা চাদৰ, কোৱালিটি বেষ্ট হয়, আহল বহল যথেষ্ট, মেখেলা যথেষ্ট আহল বহল, ব্লাউজ পিচ যথেষ্ট আহল বহল, আৰু ইয়াত ব্লেক কালাৰেদি পেইণ্ট কৰা হৈছে, স্ক্ৰীণ পেইণ্টিং কৰা হৈছে। আৰু আপোনাৰ এড্ৰেছত আপুনি অৰ্ডাৰ কৰিব পাৰিব, 6003160381 নম্বৰত আপোনালোকে হোৱাটছআপ কৰি আপোনাৰ এড্ৰেছত অৰ্ডাৰ কৰিব পাৰিব, আৰু গুৱাহাটীত কেছ অন ডেলিভাৰী হ'ব। ব্লাউজ পিচ মেখেলা খুবেই সুন্দৰ।